ছাত্র ছাত্রী সকল, এতিয়ার এই ভিডিওটো লৈ তোমালোকক স্বাগতম জানাইছো। আজি আমি আলোচনা করিম পঞ্চম শ্রেণীর বিষয় আমি আৰু আমাৰ পৰিৱেশ। আমি আৰু আমাৰ পৰিৱেশৰ পাঠ এক আমাৰ পৰিৱেশ নামৰ পাঠটিৰ প্ৰশ্নোত্তৰসমূহ। গতিকে আহাচোন আমি দেৰি নকৰি আজি প্ৰশ্নোত্তৰসমূহ আমি আলোচনা কৰোঁ। এক নম্বৰ প্ৰশ্নটো কি আছে? উত্তৰ লিখা। উত্তৰ লিখা ক নম্বৰ, পৰিৱেশৰ জৈৱিক উপাদানকেইটাৰ নাম কি কি? ছাত্ৰ ছাত্ৰীসকল, এই প্ৰশ্নোত্তৰসমূহ মই তোমালোকক এইধৰণে লিখি দিছো, চাবা। প্ৰশ্ন নম্বৰ ক, পৰিৱেশৰ জৈৱিক উপাদানকেইটাৰ নাম কি কি? ইয়াৰ উত্তৰটো হ'ব, পৰিৱেশৰ জৈৱিক উপাদানকেইটাৰ নাম হ'ল উদ্ভিদ, প্ৰাণী, চৰাই চিৰিকটি, কীট পতংগ, অনুজীৱ আদি। খ নম্বৰ, পেংগুইন চৰাইৰ গাৰ গঠন কেনেকুৱা? ইয়াৰ উত্তৰটো হ'ব, পেংগুইন চৰাইৰ গাটো দীঘলীয়া ডিম্বাকৃতিৰ, সৰু সৰু পাখিৰে আৱৰা আৰু ইহঁতৰ ডেউকা দুখন সৰু। গ নম্বৰ, শিৱসাগৰ জিলাত থকা পুৰণি কীৰ্তিচিহ্ন দুটাৰ নাম লিখা। ইয়াৰ উত্তৰটো হ'ব, শিৱসাগৰ জিলাত থকা পুৰণি কীৰ্তিচিহ্ন দুটাৰ নাম হ'ল ৰংঘৰ আৰু কাৰেংঘৰ। খ নম্বৰ, পৰিৱেশৰ অজৈৱিক উপাদানসমূহ কি কি? উত্তৰ, পৰিৱেশৰ অজৈৱিক উপাদানসমূহ হ'ল বায়ু, পানী, মাটি, নৈ, জান জুৰি, পৰ্বত পাহাৰ আদি। ঊঙ নম্বৰ, মানৱ সৃষ্ট পৰিৱেশ বুলিলে কি বুজা? উত্তৰ, মানুহে পৰিৱেশৰ বিভিন্ন উপাদান ব্যৱহাৰ কৰি নিজৰ প্ৰয়োজন অনুসৰি সৃষ্টি কৰা পৰিৱেশেই হৈছে মানৱ সৃষ্ট পৰিৱেশ। ঘৰ দুৱাৰ, ৰাস্তা ঘাট, দলং, উদ্যান, উদ্যোগ, কীৰ্তিচিহ্ন আদি মানৱ সৃষ্ট পৰিৱেশৰ উদাহৰণ। প্ৰথম ছ নম্বৰ, অসমত থকা দুটা মন্দিৰ, দুটা দৌল আৰু দুখন সত্ৰৰ নাম লিখা। উত্তৰ, অসমত থকা দুটা মন্দিৰ হ'ল কামাখ্যা মন্দিৰ আৰু হয়গ্ৰীৱ মাধৱ মন্দিৰ। দুটা দৌল শিৱদৌল আৰু জয়দৌল। দুখন সত্ৰ আউনীআটী সত্ৰ আৰু কমলাবাৰী সত্ৰ। দুই নম্বৰ কি কৈছে চাবা, ক অংশৰ লগত খ অংশ মিলোৱা। এইখিনি ক অংশ, এইখিনি খ অংশ, আমি এইখিনি মিলাব লাগে। ইয়াত ঠাইৰ নাম আছে, কি ঠাইত কি কি আছে সেইখিনি আমি মিলাব লাগে। তেজপুৰত কি আছে? অগ্নিগড় আছে। গতিকে এই তেজপুৰ আৰু অগ্নিগড় মিলাই দিবা। কামৰূপ, কামৰূপত কি আছে? পোৱামক্কা আছে, এইটো ইয়াৰ লগত মিলাই দিবা। গোৱালপাৰাত কি আছে? সূৰ্য পাহাৰ আছে। ধুবুৰীত টেগ বাহাদুৰ গুৰুদ্বাৰ আছে। কাছাৰত কি আছে? ভুৱন পাহাৰৰ মন্দিৰ আছে। এতিয়া বোলা তিনি নম্বৰত কি আছে? খালী ঠাই পূৰ কৰা। ইয়াত খালী ঠাই আছে, এইবোৰ আমি পূৰ কৰিব লাগে। ক নম্বৰ, মৰুভূমিৰ প্ৰাণীৰ ছাল দেশ আৰু দেশ। তোমালোকে জানা মৰুভূমিৰ প্ৰাণীৰ ছাল ডাঠ আৰু নোমাল। ইয়াত লিখিবা ডাঠ, ইয়াত লিখিবা নোমাল। খ নম্বৰ, বগা ভালুক দেশ অঞ্চলত থাকে। বগা ভালুক ক'ত থাকে? মেৰু অঞ্চলত থাকে। ইয়াত লিখিবা মেৰু, মেৰু অঞ্চলত। ক নম্বৰ, তৃণভূমি অঞ্চলত দেশ পোৱা যায়। তৃণভূমি অঞ্চলত কি পোৱা যায়? তৃণভোজী আৰু মাংসভোজী প্ৰাণী পোৱা যায়। খ নম্বৰ, পাণবাৰীৰ দেশ মছজিদ ঐতিহ্যৰ প্ৰতীক। পাণবাৰীৰ কি মছজিদ ঐতিহ্যৰ প্ৰতীক? পাণবাৰীৰ মিৰ্জুমলাৰ মছজিদ ঐতিহ্যৰ প্ৰতীক।
ইয়াত লিখিবা মৃদুমলাৰ। চাৰি নম্বৰত কেছ আমি চাওঁ, তলৰ উক্তিসমূহ শুদ্ধ কৰি লিখা। ইয়াত ক নম্বৰত আছে বগা ভালুক, হৰিণা, জেব্ৰা, মেৰু অঞ্চলৰ প্ৰাণী। তোমালোকে জানা মেৰু অঞ্চলৰ প্ৰাণী কোনটো হ'ব? বগা ভালুক। গতিকে বগা ভালুকটো শুদ্ধ হ'ব, তোমালোকে লিখিবা বগা ভালুক মেৰু অঞ্চলৰ প্ৰাণী। খ নম্বৰ কি হ'ব? চিল, বলগা হৰিণ, ইয়াকৰ দীঘল আৰু শাখা প্ৰশাখাযুক্ত শিং থাকে। শাখা প্ৰশাখাযুক্ত শিং কাৰ থাকে? বলগা হৰিণৰ থাকে। গতিকে লিখিবা বলগা হৰিণৰ দীঘল আৰু শাখা প্ৰশাখাযুক্ত শিং থাকে। গ নম্বৰটো জিৰাফ, সিংহ, বাঘৰ গাৰ ৰং ধূসৰ। গাৰ ৰং ধূসৰ কাৰ? সিংহৰ। তোমালোকে লিখিবা সিংহৰ গাৰ ৰং ধূসৰ। এতিয়া বোলা পাঁচ নম্বৰত কি কৈছে? চমুটোকা লিখা, জলাভূমি আৰু অনুজীৱ। তোমালোকে জলাভূমিটো এইদৰে লিখিবা, জলাভূমি। সাধাৰণতে সাময়িকভাৱে বা স্থায়ীভাৱে জলমগ্ন হৈ থকা মাটিভাগেই হ'ল জলাভূমি। ই প্ৰাকৃতিক পৰিৱেশৰ এক উত্তম উদাহৰণ, কিয়নো পানী আৰু মাটি এই দুই প্ৰধান উপাদানেৰে ইয়াৰ পৰিৱেশ গঢ়ি উঠে। এই উপাদান দুটা থাকে বাবে জলাভূমি বিভিন্ন ধৰণৰ উদ্ভিদ, প্ৰাণী আৰু অনুজীৱৰ আৱাসভূমি। পুনি, মেটেকা, দলখা, কলমৌ, ঢেকীয়া আদি জলাভূমিত হোৱা উদ্ভিদ। জলাভূমি আৰু ইয়াৰ কাষৰীয়া অঞ্চলত ভেকুলী, সাপ, শামুক, পোক পতংগ, পানী মকৰা আদি প্ৰাণী থাকে। খাদ্যৰ বাবে ইয়াত থকা প্ৰাণীবোৰে পৰস্পৰে পৰস্পৰৰ ওপৰত নিৰ্ভৰ কৰে। এতিয়া বোলা চমুটোকা অনুজীৱ, অনুজীৱটো তোমালোকে এইদৰে লিখিবা, অনুজীৱ। বেক্টেৰিয়া, ভাইৰাছ আদি জীৱ ইমানেই ক্ষুদ্ৰ যে খালী চকুৰে ইহঁতক দেখা পোৱা নাযায়। এইবোৰক অণুবীক্ষণ যন্ত্ৰৰ সহায়তহে দেখা যায়, সেয়েহে ইহঁতক অণুজীৱ বোলে। ইহঁত বায়ু, পানী, মাটি সকলোতে থাকে। কিছুমান বেক্টেৰিয়াই মৃত উদ্ভিদ বা প্ৰাণীৰ পচন ঘটাই পচন সাৰ তৈয়াৰ কৰে। এতিয়া বোলা ছয় নম্বৰত কি আছে? এটা প্ৰাকৃতিক দৃশ্যৰ ছবি আঁকা। ইয়াত তোমালোকে এটা প্ৰাকৃতিক দৃশ্য ছবি আঁকিবা য'ত তোমালোকে জলাভূমি আঁকিব পাৰা, নতুবা কিছুমান পাহাৰৰ ছবি বা নৈ নিজৰাৰ ছবি, তাৰপাছত তৃণভূমি অঞ্চলৰ ছবি, হয়নে? এইদৰে তোমালোকে বা বেলি, এইদৰে তোমালোকে এটা প্ৰাকৃতিক দৃশ্যৰ ছবি আঁকিব পাৰিবা। ছাত্ৰ ছাত্ৰীসকল, এতিয়াৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।